মই মণমি চেম মনমি কিটচেন এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি হ'ল শুকুৰবাৰ আৰু এতিয়া সন্ধিয়া সাতটা বাজিছে মই এওঁ আটলা ওলাই আহিলোঁ বজাৰলৈ কিয়নো কাইলৈ গধূলি আমাৰ ঘৰত আছে শিৱ পূজা মই বৈদিক কৰ্মৰ বস্তুখিনি ল'লোঁ এওঁ ফল মূল আৰু কাপোৰ ল'বলৈ গ'লোঁ কালিৰ ভিডিঅ' সিমানতে সামৰিলোঁ আজি এয়া পূজা সন্ধিয়া সাত বাজিছে মই প্ৰথমতে ক্ষীৰৰ বাবে প্ৰায় এক লিটাৰমান গাখীৰ তুলি দিছোঁ আৰু অলপ আছে যদি দৰকাৰ হয় মই পিছত দিম অকণমান ক্ষীৰটো বেলেগকৈ বনাম আগতে এদিন ৰেচিপিটো দিছোঁ মই আপোনালোকক একেবাৰে সন্ধিয়াহে ষ্টাৰ্ট কৰিছোঁ আৰু পূজা আৰম্ভ হৈছে অলৰেডি তাৰমানে আজি ৰাতিপুৱা বহুত ল'ৰালোঁ স্কুললৈও গ'লোঁ মই আজি হাফলৈ আহিলোঁ ক'লা বৰা চাউলটো তিয়াই থৈছিলোঁ শুকুৱাই থৈছোঁ কিন্তু মই ইয়াৰ পায়স বনালে আগতেও এটা ৰেচিপি দিছোঁ আগতে কেইবাবাৰো দিছোঁ সেইটো অকণমান মানে ভাঙি লওঁ গোটাকৈ নবনাওঁ মানে ইয়াৰ যি যিটো তাত ক্ষীৰ টাইপটো সোমাই নাযায় ভিতৰতে চাউলটো বাহিৰতহে থাকে মানে একদম ভিতৰলৈ টেষ্টটো সোমাই নাযায় সেইকাৰণে মোৰ এনেকুৱা লাগে সেইকাৰণে মই অকণমান ফ্ৰাছ কৰি লওঁ তেতিয়া খাই মই বেছি ভাল পাওঁ মানে মোৰো ভাল লাগে আৰু সেইকাৰণে মই আনক দিওঁ তেনেকৈ ভাল পাওঁ তাৰপিছত সেনেকৈ আপোনালোকে ফ্ৰাই কৰিবচোন যিসকলে গোটাকৈ বনাই এবাৰ এনেকৈ বনাই খাই চাব এতিয়া মই এইখিনি অকণমান পানীটো অকণমান হেৰি পৰিয়ে আছে ক্ৰাছ কৰি লওঁ সেইফালে গাখীৰ এক লিটাৰ বহাই দিছোঁ আৰু চাউল মই দুমুঠিয়ে দিছোঁ মানে ক্ষীৰ টাইপত বনাম যে আকৌ দৰকাৰলৈ গাখীৰ পিছত দিম আৰু হাতৰ মুঠিয়ে মানে দুমুঠি দিছোঁ মই সৰু মুঠি যে তাৰপিছতে এনেই জহা চাউল হ'লে এমুঠি লাগে ইয়াত কিন্তু অকণমান ক্ৰাছ কৰি দিম যে তিয়াইও আছে সেইকাৰণে গাখীৰটো অলপ কম হ'লেও হয় আৰু গাখীৰটো উতলি আছিল চাই আছোঁ এফালে চলে বহাই থৈছোঁ আজি মই কেইবাবিধো বনাবলৈ সময় নাপাওঁ একেবাৰে সময় নাপাওঁ কাৰণ স্কুলৰ পৰা আহিহে আকৌ ঘৰ চৰ চাফা কৰিছোঁ সেইকাৰণে তাৰপিছত আৰু এইজনী এইমাত্ৰ ওলাইছে এই সদায় দেগাহে এইমাত্ৰ ওলাইছে মই তাইক ক'লোঁ যে মোৰ স্কুলো আছে তই অকণমান লাগি দি বোলে এইবোৰ আহিবি এতিয়া আহিছে কেইটা বুজিছে এতিয়া আৰু এইখিনি এতিয়া মই অকণমান বুট তিয়াই থৈছো খাবিলি বুট বুটতে পনীৰ দি দিম বেলেগে ভাবিছিলো পনীৰ তৰকাৰীখন বেলেগে বনাম মানে চলেডো বেলেগে বনাম আৰু লুচি বনাম কিন্তু মোক টাইমো নহ'বৰ কাৰণে এইবোৰ বনাই থাকোঁতে আকৌ পূজাভাৱো নাপাওঁ নহয় সেইকাৰণেও বেয়া লাগিছে আৰু কোনো হেল্পাৰ নাই দেই বৰ দিগদাৰ মই জোনক পিছবেলা মাতিছিলোঁ কিন্তু তাই আগবেলাতে মই নাথাকোঁতে আগবেলাতেই ঘৰৰ পৰা মৰ্চা কৰি থৈ গুচি গ'ল এতিয়া ডাবুল কাম হৈছে পিছবেলা আকৌ পূজা আছে মোৰ মনটো বেয়া লাগে এতিয়া আকৌ মই কৰি এইমাত্ৰ আজৰি হৈ আছোঁ মোক দা ধুইছোঁ জল তিয়নিক তিতা মানে এতিয়া মই বতাহট এইখিনি বহাই থৈ যাওঁ ৰবিক দায়িত্ব দি আকৌ বৰণ দিবলৈ আছে বৰণ দিমগৈ এতিয়া কামত লাগি যাবি বেয়াও লাগিছে মই পনীৰ তৰকাৰী তেনেকৈ বনাম সুধিছোঁ নহ'ব এতিয়া বুটতে পনীৰ ঢালি দিম অকল মানে বুটৰ তৰকাৰী মানে পনীৰ দিয়া আৰু লুচি আৰু উপায় যাব মই আৰম্ভণি কৰি ৰুবীক লগাই থৈ গ'লোঁ ভণ্টিক আৰু চাওক গাখীৰখিনি সমানে আধাতকৈ অকণমান বেছিহে শুহিলে এতিয়া ক্ৰছ কৰি থোৱা চাউলখিনি দি দিছোঁ খুব সহজেই হয় ষ্টিকি ৰাইচটো সাধাৰণতে সিজিবলৈ দেৰি লাগে যে আৰু ভিতৰলৈও ক্ষীৰটো সোমাই যায় কাজু আৰু মগজ এইখিনি মই তিয়াই থৈছিলো অলপ সৰহকে কাৰণ যিহেতু ঘুগনি খিনি সৰহ হ'ব অকণমান পানী দি বাতি লৈছো গাৰুৰ এই কেটলিটোতে পানী অলপো গৰম কৰি লৈছো কাৰণ মোক দৰকাৰ হৈয়ে থাকে পানী সৰহকে দি দিছো পূজাভাগ দেখি গম পাইছে চাগে এইবাৰ বৰণ মোৰ ল'ৰা আৰু ছোৱালীয়ে দিছে পূজাৰো সংকল্প হৈ গ'ল আৰু এতিয়া মই এফালে অকণমান আগবঢ়াবলৈ আহিছোঁ খোৱাখিনি পনীৰখিনি ভজা হৈ গ'ল কাজু মগজুৰ পেষ্টখিনি দিছোঁ আজি পিঁয়াজ নহৰু একো দিয়া নাই অকল মই কাজু মগজৰ পেষ্ট আৰু বিলাহী পাঁচটা সিজাই লৈছিলোঁ সেই পাঁচটা বিলাহীৰ লগত সিজাই থোৱা বুট কেইটামান দি পেলাই একেলগে বাতি লৈছোঁ তেতিয়াহে যিটো গ্ৰেভি গ্ৰেভিটো ধুনীয়া হ'ব নহ'লে পিঁয়াজ নহৰু নিদিলে যে গ্ৰেভিটোৰ থিকনেছটো নাহে সেইকাৰণে মই বিলাহীৰ লগত বুটকেইটামানো দি দিছোঁ আৰু গুড়ি মছলা ব্যৱহাৰ কৰিছোঁ আপোনালোকে মন পচন্দ গুড়ি মছলা দিব একেবাৰে সাধাৰণকৈ বনাইছোঁ আৰু দেখিছে মই বেছিভাগ পূজাতে বহি আছোঁ ৰুবিয়ে চাই আছে মাজে মাজেহে উঠি আহি মই এই কামখিনি কৰিছোঁ সেইকাৰণে সঠিকভাৱে মই আপোনালোকক মানে পৰিপাটিকৈ ৰেচিপিটো দিব পৰা নাই অকল আইডিয়াটোহে দিছোঁ পিঁয়াজ নহৰু নিদিলেও কি ধুনীয়া হয় নহয় সঁচাকৈ ঘুগুনি মানে ৰেষ্টুৰেণ্ট টাইপতে হৈ যায় এই ৰেচিপিটোত বনালে আৰু এনেই চিম্পুলকৈও বনাব পাৰে পাঁচফোৰণ শুকান জলকীয়া এনেকৈ দি পেলাই আৰু চাওক যিহেতু ডেৰ কেজি বুট বনাইছিলোঁ মই প্ৰেছাৰ কুকাৰটোতে মই ঢালি দিছোঁ কেৰাহীখনত নাতিব সিজিলে বুটখিনি আৰু পানীয়ে সতেই আছিলে বনাই লোৱা মছলাৰ গ্ৰেভীখিনি দি দিলোঁ পনীৰখিনি মই হাফ ফ্ৰাই কৰিছোঁ পনীৰখিনি দি দিলোঁ আৰু এতিয়া ভালকৈ উতলিবলৈ দিম এই গ্ৰেভীখিনি উতলোঁতে গেছ চেছ গোটেইখন ফটফটকৈ ফুটি লেতেৰা হ'ল অলপমান মই মুচিলোঁ তথাপিতো অলপমান আছেই আৰু শেষত অকণমান ক্ৰীম দি দিছোঁ আৰু কচুৰি মিঠি দিম এতিয়াই নিদিওঁ মই অলপ আগ পিছত দিম কাৰণ টেৱাখনত অকণ ফ্ৰাই কৰি ল'ম মানে মচমচীয়া কৰি ল'ম এইফালে ৰুবিয়ে লুচি ভাজি আছে মই বেলি আছোঁ অৰ্থৱক ক'লোঁ যে অকণমান ক্লিপ এটা ৰ লৈ লওঁচোন চিন এটা আৰু সেয়াই এইফালে মই ফেনৰ তলত বহি আৰু গোটেই আড্ডা চাদ্ডা হৈছে বাইদেউ আহিছে এফালে গোটেইবোৰ মেলি লৈছে অঁতৰাই পেলাই গৰম হৈছে মাজে মাজে আহি এইটো আমাৰ আচলতে জিৰোৱা জেগা বুলিয়ে ক'ব পাৰি মেইন ডাইনিং টেবুলখন ড্ৰয়িং ৰুমতে আছে আমাৰ এইফালে পূজা ভাগিলে আৰু শৰাইখন যে পুৰোহিতক আগবঢ়াই দিব লাগে পুৰোহিতে সেইকাৰণে আটলংকা উন্নয়ক দিছে দুটাই দুজনক শৰাইখন উচৰ্গা কৰি দিছে আৰু এই শৰাইখনৰ পৰাই প্ৰসাদ অকণমান পূজাৰীয়ে সকলোকে হাতে হাতে অকণমান দিয়ে মেইন প্ৰসাদ হিচাপে পিছত নিমখ চিমখ মিলাই পেলাই ধুনীয়াকৈ প্ৰসাদ খোৱা হয় এইটো মেইন প্ৰসাদ হিচাপে এনেকৈ হাতত অকণমান সকলোকে দিয়ে আৰু আপোনালোকক মই সেইখিনি দেখুৱাবলৈ নহ'লেই আচলতে পূজা যেতিয়া হৈ থাকে নহয় মনটো তাতেই থাকে ইয়াতে আমি বহি থাকোঁ মাজে মাজেহে মই ফাঁক মাৰি কামটো কৰিছিলোঁ আৰু চাউলখিনি ধুনীয়াকৈ সিজিলে ইয়াত চেনি যোগ কৰিলোঁ আৰু ড্ৰাই ফ্ৰুটছ দিলোঁ আৰু এইখিনি মোৰ ক্ষীৰ হৈ গ'ল আৰু পিছত অকণমান গাখীৰ দিবলগীয়া হ'ল আৰু জাষ্ট আইডিয়াটো দিবলৈ আপোনালোকক মই দুটা ৰেচিপি দেখুৱালোঁ আজি সজাই মেলিও মই ভালকৈ নেদেখুৱাওঁ বিশেষ ভিডিঅ'ও কৰা নহ'লে আজিলৈ আহোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ